গাইজ, ৱেলকাম বেক টু মাই চেনেল। কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকে ভালে আছে আৰু ময়ো ভালে আছোঁ। এয়া আজি ঈদৰ আগৰ দিন আৰু এইটো হয় ঈদৰ আগৰ দিনৰ ক্লিপ। আৰু মই গৈ আছোঁ পাপাৰ লগত কম্পিউটাৰ ক্লাছ। পাপাৰো কাম আছিলে, ঈদৰ অলপ বজাৰ কৰিব আছিলে পাপাৰ, ঘৰৰ বজাৰ মানে। ত' ময়ো পাপাৰ লগতে গুচি গ'লোঁ। চ' এয়া ঈদ বুলি মই মেহেন্দি লগাব লাগিলোঁ আৰু এয়া মোৰ মেহেন্দি হৈ গ'ল, মই লগাই ল'লোঁ। আৰু যিহেতু গধূলি সময়ত লগালোঁ ন, আৰু এৰাই দিলোঁ, সেইকাৰণে কালাৰ ইমান ভালকৈ নহ'ল আৰু। তাৰপিছত এয়া মায়ে বনাই আছিলে নিমকি, আৰু ইয়াতে নিমকি কাটি আছিলে। আৰু এই পিনে পাপায়ে মাৰ হেল্প কৰি আছিলে নিমকি ভজাত, আৰু আধা নিমকি ভজাও হৈ গ'ল। আৰু এইটো খোৱা হয় খেজুৰি, এইটো চব ঈদত আমাৰ বনোৱা হয়। গাইজ আসসালামু আলাইকুম, ঈদ মুবাৰক। কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ ভালে আছে, সুস্থ আছে। আৰু আজি ঈদ হয়, আজিৰ ব্লগটো মই আপোনালোকক দেখাম। ঈদৰ ব্লগ হয় আজি, আৰু এয়া চব মেহেন্দি। ত' ঈদৰ দিন বুলিয়েই আমাৰ ঘৰত যি যি বনোৱা হৈছে, মানে মা পাপা যি যি মিলি বনাইছে সেইটো আমি খাই লওঁ, আৰু এইটো আমি চবেই ফেমিলি মিলি খাই লওঁ। তাৰপিছত মা পাপাহঁতৰ লগত আমিও গুচি যাওঁ। পাপাহঁতে যায় নামাজ পঢ়িবলৈ, তাৰপিছত আমি যাওঁ এনাইটাত। আৰু এয়া আমি পালোঁগৈ এনাইটাত, আৰু এয়া দাদা আৰু ভণ্টি গৈ আছিলে, আৰু মই পিছপিনৰ পৰা ভিডিঅ' কৰি আছিলোঁ। পাপাহঁতে নামাজত যোৱা পাছত আমিও ওলাই আহিলোঁ, মই আৰু ভণ্টি এনাই ঘৰৰ পিছপিনে এনেই অলপ ফটো ল'বলৈ। ফটো চটো লৈ ঘৰত আহিলোঁ। তাৰপিছত ঘৰত আহি চাইছোঁ চবেই আহি পালেই দেখোঁ। চ' এজন হৈছে মোৰ মামা, আৰু মোৰ মামাৰ লগত এনেই অলপ ধেমালি কৰোঁতেই মই ভিডিঅ'টো শ্বুট কৰি দিলোঁ। আৰু এয়া মই মেহেন্দি লগাই দিলোঁ মোৰ সৰু মামী। সৰু মামী আমাৰ ঘৰলৈ আহিছিলে। তাৰপিছত আমাৰ ডিনাৰৰ ইনভাইট আছিলে আমাৰ বৰমা তাত। চ' মই ইয়াত দেখাই আছোঁ আপোনালোকক যে আমাৰ বৰমাই কি কি বনাইছে। ইয়াতে আছিলে চিকেন, তাৰপিছত আছিলে মাটন, তাৰপিছত এইপিনে পোলাও, আৰু এইপিনে চব ৰেডি কৰি আছিলে বৰমাই আমাক ডিনাৰ দিবলৈ কাৰণে। চ' গাইজ আপোনালোকক একেবাৰে ঈদৰ নেক্সট দিনা লগ পাইছোঁ। আৰু এইটো হৈছে আমাৰ ঘৰত আহিছিলে আলহী, আৰু আলহী হৈছে আমাৰ ককা এজন, আৰু লগতে আহিছে মোৰ কাজিনচ। তাৰপিছত ককাই মোক কৈ আছে এইবোৰ ৰেচিপি মোক দিবি, মই যিটো জলপান খাই আছোঁ এইবোৰ গোটেইখিনি ইউটিউবত ৰেচিপিখিনি দিবি আৰু ময়ো চাম বুলি কৈ আছে। তো ময়ো কৈছোঁ ঠিক আছে বাৰু দিম, আপুনিও চাব মোৰ ইউটিউব চেনেল আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিব বুলি কৈছোঁ। আৰু এইপিনে আছে ৰিম্পী, ৰিম্পী আহিছিলে আমাৰ ঘৰত আৰু ইয়াত তাই। চ' গাইজ যিহেতু মই ভিডিঅ'জবিলাক একেবাৰে সৰু সৰু কৰি কিনে বনাইছিলোঁ, চ' মই ভাবিলোঁ ফটোজে আপলোড কৰি দিম বুলি লাষ্টত। আৰু এইখিনি হৈছে আমাৰ ঈদৰ ফটোজ। আৰু আপোনালোকেও কমেণ্ট কৰি জনাব দেই আপোনালোকৰ ঈদৰ দিনটো কেনেকৈ গ'ল, আৰু মোকো ভাল লাগিব আপোনালোকে ক'লে মানে। আৰু মোৰ ভিডিঅ' যদি চাইছে তেনেহ'লে প্লিজ প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব কেনেকৈ পাইছে। থেংক ইউ ছ' মাছ মোৰ ভিডিঅ' চোৱাৰ কাৰণে। বাই বাই।